এটা অচিন পোক এয়া চাওকচোন বন্ধু বান্ধৱসকল যদিহে আপোনালোকে ইয়াৰ চিনি পায় কি নামেৰে মাতে আপোনালোকে কি বুলি কয় জনাবচোন কমেণ্টত এয়া চাওকচোন কিমান বিষাক্ত হ'ব পাৰে ই হয়তো কেনেকৈ জাপ মাৰিছে চাওকি কেতিয়াও আগতে এনেকুৱা পোক দেখা নাই আপোনালোকে দেখিছেনে বা চিনি পায়নে ইটো গোবৰৰ পোক হ'ব নোৱাৰে যিটো গোবৰৰ ভিতৰত থাকে সেয়া নহয় কাৰণ ইয়াৰ এডাল নেজ আছে চাওক মন কৰিব যদি সেই ভিডিঅ'টো শেষলৈকে চায় তেতিয়াহ'লে দেখিব ই কেনেকৈ জাপ মাৰে চাব দেই ইয়াত চাওক ইয়াক চুই দিয়াৰ লগে লগে ই কেনেকৈ জাপ মাৰিছে আৰু এই প্ৰকাণ্ড হয় ডাঙৰ হয় এনেকুৱা ডাঙৰ পোক কেতিয়াও দেখা নাই গোবৰুৱা পোক থাকে কিন্তু সেইবিধো নহয় এইবিধ এয়া চাওক আজিকালি যিহেতু সূৰ্যৰ তাপ বৃদ্ধি হৈছে আৰু সেইকাৰণেই সূৰ্যৰ ৰেডিয়েচনৰ ফলত হয়তো বিভিন্ন ধৰণৰ পোক পতংগ জন্ম হৈছে এয়া চাওকচোন এয়া চাওক কেনেকৈ জাপ মাৰিছে সি আপোনালোকে কি বুলি কয় বাৰু চিনি পাইছেনে এইবিধ আপোনালোকৰ পিনে আছেনে ই যেতিয়া ইয়াত বন চিকনোৱা হৈছিল তেতিয়া ওলাইছেহি চাওকচোন চুবলৈ ভয় লাগে ভয়ংকৰ ইয়াক অৱশ্যে মাৰি পেলোৱা নহ'ল ইয়াক পেলাই দিয়া হ'ল যেনেধৰণে ই জাপ মাৰিছে সেই দেখি ইয়াক মাৰিবলৈ ভয়ে লগা হ'ল কি বা হয় বুলি মাৰি পেলোৱা নহ'ল ইয়াক এৰি দিয়া হ'ল চাওকচোন কি পোষ হ'ব পাৰে কেনেকৈ জাপ মাৰিছে ই এইটোৱে যদি কামোৰে ইয়াৰ কিবা ঔষধ আছেনে বা বিন্ধি দিয়ে ইয়াৰ কিবা ঔষধ আছেনে চাওকচোন কি খাই এনেকৈ ডাঙৰ হ'ল বাৰু ই ভাবিবলগীয়া কথা ইয়াক চুই দিয়াৰ লগে লগে কেনেকৈ জাপ মাৰিছে চাওক ই হয়তো জীৱ জন্তুবিলাকক যেনেকৈ গৰু ছাগলী কিবাকিবিবিলাক যেতিয়া ঘাঁহ খাই ফুৰে সিহঁতক হয়তো ই এটেক কৰে চাগে ইয়াৰ নেজ এডাল আছে চাওক এই নেজডাল এই নেজডালে হয়তো ই বিষ মানে বিয়পাই দিয়ে এয়া চাওক এয়া চাওকচোন ভয়ানক আগতে কেতিয়াও দেখা নাই যেনেকৈ জাপ মাৰিছে চাওকচোন দেখাত অকণমান চাহ গছত থকা যিটো যোগ পোক সেই যোগ পোকটোৰ দৰে দেখিছে হয়তো সেই যোগ পোকটো পতংগবিলাকে ঋতু সলনি হ'লে যেনেকৈ সিহঁতৰ বিভিন্ন ধৰণৰ ৰূপ লয় তেনেকৈয়ে হয়তো ৰূপ লৈছে চাগে এটা অদ্ভুত পোক চাওকচোন আপোনালোকে এই পোকবিধক কি বুলি কয় বাৰু কমেণ্টত জনাবচোন বন্ধু বান্ধৱসকল ধন্যবাদ